আপোনালোকৰ এই চেনেলৰ জৰিয়তে জনাব খুজিছোঁ, আপোনালোকে অলৰেডি ধুবুৰীৰ ৰিজাল্ট আপোনালোকে পাই গৈছে। আমি যেনেকুৱা বুথৰ এজেণ্টবিলাকৰ পৰা যিটো ৰিপৰ্ট পাইছোঁ সেই হিচাপত এইবেলি ৰেকৰ্ড পৰিমাণ ভোটত ধুবুৰীত কংগ্ৰেছ দলৰ প্ৰাৰ্থী ৰকিবুল হুছেইন চাহাবে জিকি আছে। আৰু এনেকুৱাভাৱে এইবেলি আমাৰ আগৰ সাংসদ বদরুদ্দিন আজমলে হারিব আপনাদের কল্পনাও করব নয়। আর 4 তারিখে সন্ধ্যা যেতিয়া রেজাল্ট একেবারে দেখ দেখকে উলাই যাব, তেতিয়া আপনাদের সব এইটু দল UMF দলটো যেনেকে শেষ হয়ে গেছে ঠিক তেনেকে 4 তারিখের আবেলির পিছত আর এইটু দলের অস্তিত্ব আপনাদের খুঁজি নপায়। আর এইখিনিতে একটা কথা কব বিচার, দলটো অকল কেজনমান বিধায়কর কারণে আজি UDF দলটো ইমান সোনকালে শেষ হবলৈ গৈছে এইটো আপোনালোকে নাম নকলেও আপোনালোকে গম পায়। আৰু বেলেগ লোকসভা সমষ্টি সম্পৰ্কে যদি আপুনি মোৰ পৰা সুধিব বিচাৰে জানিব বিচাৰে তেনেহ'লে এটা কথাই আপোনালোকে জানিব, এইবেলি গোটেই অসমত BJP-ৰ বিৰুদ্ধে মানুহে কংগ্ৰেছ দলক আকোৱালি লৈছে আৰু ভোটদান কৰিছে। আপোনালোকে চাওক এইখন গুৱাহাটী এইবেলি কংগ্ৰেছে দীৰ্ঘদিনৰ মূৰত জিকি আছে, যোৰহাট কংগ্ৰেছে জিকি আছে, ডিব্ৰুগড় কংগ্ৰেছে জিকি আছে, আজি আমাৰ করিমগঞ্জ কংগ্ৰেছে জিকি আছে, আপোনালোকৰ মানে ডিব্ৰুগড় কংগ্ৰেছে জিকি আছে, আমাৰ কোকৰাঝাৰত কংগ্ৰেছে 50-55 মাৰিব, আমি মানে দৰং ওদালগুৰিখনত জিকি আছোঁ। আপোনালোকে চাওক এইবেলি মানুহৰ ৰায়টো এনেকুৱাভাৱে BJP-ৰ বিপক্ষে গৈছে আপোনালোকে 4 তারিখৰ সন্ধিয়াহে আপোনালোকে গম পাব। আমি আশাবাদী 4 তারিখৰ সন্ধিয়াত ইন্ডিয়া এলায়েন্সর প্রাইম মিনিষ্টার প্রার্থীক ইন্ডিয়া এলায়েন্সর প্রতিটি দলের মুরব্বীয় মিলি ফাইনেল করব। আর অতি শীঘ্র আপনাদের সব আমি ইন্ডিয়া এলায়েন্সর এজন প্রধানমন্ত্রী পাম। কিন্তু আপনি কে গোলগঞ্জ আমার ঘুরিপুর যে ইন্ডিয়া এলায়েন্সর গভর্নমেন্টের শক্তিশালী মন্ত্রী থাকিব এবার পাব বলে আপনি কে প্রথম? মানে কৈছিল মর নিজের স্থিতি এতিয়াও অটল আছো। এইবেলি কমসে কম আমার অসমৰ পৰা দুইজনে কেন্দ্ৰীয় মন্ত্ৰীত্বত মানে সুযোগ পাব। তাৰে মই যদি কব যাওঁ আমাৰ ধুবুৰী লোকসভাৰ প্ৰাৰ্থী ৰকিবুল হুছেইন চাহাবো পাব, আৰু আমাৰ আপাৰ আসামৰ পৰাও আমাৰ 3 বাৰৰ সাংসদ কব লাগিব, এইবাৰ 3 বাৰৰ সাংসদ হ'ব এমএলএ, 3 বাৰৰ সাংসদ হিচাপে মই কওঁ গৌৰৱ গগৈ চাহাব মানে মন্ত্ৰীত্ব লাভ কৰিব। আৰু এটা বস্তু আৰু এনেকুৱাও হ'ব পাৰে আৰু অধিকাংশ মানে অধিক সাংসদকো অসমৰ পৰা মন্ত্ৰিত্ব দিয়াৰ সম্ভাৱনাও নুই কৰিব নোৱাৰি। মানে কিয় ধৰক নৰ্থ ইষ্টখনক কংগ্ৰেছৰ বা বিৰোধীৰ এটা পৰিসৰটো বহল কৰিব পাৰে? নিশ্চিতভাৱে এনেকুৱা পৰিকল্পনা দিল্লীৰ আছে বুলি মই যিখিনি ভাবোঁ। আৰু আৰু এটা কথা, 10 বছৰ পিছত ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ হ'ব, 10 বছৰে BJP-য়ে যি বঞ্চিত কৰিলে যিখিনি ৰাইজে আশা কৰিছিলে সেইখিনি নাপালে, তাৰ কাৰণে নৰ্থ ইষ্টক যেনেকৈ বঞ্চিত কৰিছে নৰেন্দ্ৰ মোদী চৰকাৰে, এইখিনি নিশ্চিতভাৱে এইবেলি আমাৰ ইণ্ডিয়া এলায়েন্সে এইখিনি পূৰণ কৰিব। এটা বস্তু আপুনি মানি লয় যে ভূপেন বৰা ডাঙৰীয়া এককভাৱে যেনেধৰণে UDF-ত মিত্ৰতা নকৰোঁ বুলি তেখেতে দীৰ্ঘ মন আছিলে, যদি মিত্ৰতা কৰা হ'লে আকৌ আজমলক এৰি দিব লাগিলহেঁতেন, গতিকে ক'ৰবাত নহয় ক'ৰবাত আপুনি এই যে ৰকিবুল হুছেইন জিকিব বুলি ক'লে তাৰ বাবে ভূপেন বৰাক ধন্যবাদ দিবনে? যেদিনা আমাৰ যি গঠবন্ধন আছিলে যোৱা 2021 চনৰ নিৰ্বাচনত আমাৰ অসম কংগ্ৰেছৰ কৰ্ণধাৰ কমিটিৰ কৰ্মকৰ্তাসকলে PCC প্ৰেচিডেণ্টৰ লগত আলোচনা কৰি যিদিনা UDF-ৰ লগত যি মৰ্চা ভংগ কৰিছিলে সেইদিনাই আমি কৈছিলোঁ, বহুতে আপোনালোকে অথবা নাজানে বহুতে জানে যে এটা সঠিক সিদ্ধান্ত। আৰু ভূপেন বৰা মহোদয়ৰ যি এটা মানে দৃঢ় এটা মানসিকতা যে মই কেতিয়াও UDF-ৰ লগত মানে মৰ্চাত নাথাকোঁ, আৰু UDF-ৰ লগত যদি দিল্লীয়ে যদি মৰ্চা কৰিব বিচাৰে তেনেহ'লে তাক আঁতৰাই দিব লাগে, এনেকুৱা এটা মনোভাৱে অসম কংগ্ৰেছৰ প্ৰতিজন কৰ্মকৰ্তাক উজ্জীৱিত কৰিছে। আৰু ইয়াত মই কওঁ আমাৰ কংগ্ৰেছৰ সাংসদসকল, আমাৰ কাৰ্যকৰী সভাপতিসকল আৰু আমাৰ CLP লিডাৰ ডেপুটি CLP লিডাৰকে ধৰি বিধায়কসকল সকলোৱে সন্মতিও প্ৰদান কৰিছিলে আৰু এইটো এটা সঠিক সিদ্ধান্ত আছিলে। আৰু সেই সিদ্ধান্তৰ কাৰণে আজিৰ দিনত অসমত কংগ্ৰেছৰ এটা ডাঙৰ উত্থান হৈছে আৰু এই উত্থানত ৰাইজে
অসম কংগ্রেসক বিজেপিৰ বিকল্প হিচাপে ভাবি লৈ এইবেলি সকলো জাতি জনগোষ্ঠী চৰকাৰী কৰ্মচাৰীকে ধৰি সকলোৱে এইবেলি কংগ্ৰেছৰ মানে গঠবন্ধনক সমৰ্থন জনাইছে আৰু তাৰ এটা সুফল আমি 4 তাৰিখে পাম আৰু এই সুফল অহা 26ত আমাক মানে এই পৰিকল্পনাই আগুৱাই লৈ যাব আৰু 26ত নিশ্চিতভাৱে কংগ্ৰেছৰ নেতৃত্বত অসমত কংগ্ৰেছ দলৰ এখন চৰকাৰ হ'ব।